বলিউডৰ অভিনেত্রী জিয়া খানৰ আত্মহত্যা গোচৰৰ আজি ৰায়দান। আদিত্য পাঞ্চালীৰ পুত্ৰ সূৰজ পাঞ্চালীৰ নিৰ্দোষী ৰায়। 2013 চনৰ 3 জুনত আত্মহত্যা কৰিছিল জিয়া খানে। মুম্বাইৰ ফ্লেটত জিয়া খানৰ মৃতদেহ উদ্ধাৰ হৈছিল। জিয়া খানৰ মাতৃয়ে তৰিছিল গোচৰ। অভিনেত্রী জিয়া খানৰ আত্মহত্যা গোচৰৰ ৰায়দান। আদিত্য পাঞ্চালীৰ পুত্ৰ সূৰজ পাঞ্চালীক নিৰ্দোষী ঘোষণা কৰিলে আদালতে। 2013 চনৰ 3 জুনত আত্মহত্যা কৰিছিল জিয়া খানে। মুম্বাইৰ ফ্লেটত জিয়া খানৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল। জিয়া খানৰ মাতৃয়ে তৰিছিল গোচৰ আৰু দীৰ্ঘদিনীয়া আইনী মেৰপেচৰ অন্তত অৱশেষত ঘোষণা কৰা হ'ল চূড়ান্ত ৰায়দান। আত্মহত্যা গোচৰৰ চূড়ান্ত ৰায়দান কৰি আদিত্য পাঞ্চালীৰ পুত্ৰ অভিযুক্ত সূৰজ পাঞ্চালীক নিৰ্দোষী ঘোষণা কৰা হয়। নিৰ্দোষী হিচাপে ৰায় দিলে আদালতে। 2013 চনৰ 3 জুনত সংঘটিত হৈছিল ঘটনাত মুম্বাইৰ ফ্লেটত জিয়া খানৰ মৃতদেহ উদ্ধাৰ হৈছিল। নিৰ্দোষী ঘোষণা কৰিলে, নিৰ্দোষী হিচাপে ৰায় প্ৰদান কৰিলে। প্ৰায় 10 বছৰ জোৰা দীঘলীয়া আইনী যুঁজ। জিয়া খানৰ আত্মহত্যাৰ ঘটনাই খলকনিৰ সৃষ্টি কৰিছিল বলিউডত। অভিনেতা অভিনেত্ৰীসকলৰ এই ৰহস্যজনক আত্মহত্যা বা মৃত্যুৰ ঘটনাই সময়ে সময়ে বলিউডক অস্বস্তি পেলাই আহিছে। জিয়া খানৰ আত্মহত্যাৰ ঘটনাও আছিল এটা ৰহস্যজনক ঘটনা। জিয়া খানৰ মাতৃয়ে গোচৰ ৰুজু কৰিছিল আদিত্য পাঞ্চালীৰ পুত্ৰ সূৰজ পাঞ্চালীৰ বিৰুদ্ধে। অভিযুক্ত হিচাপে ঘোষণা কৰা হৈছিল আদিত্য পাঞ্চালীৰ পুত্ৰ সূৰজ পাঞ্চালীক আৰু অৱশেষত আজি নিৰ্দোষী বুলি ৰায় প্ৰদান কৰিলে। সূৰজ পাঞ্চালীক নিৰ্দোষী বুলি ৰায় প্ৰদান কৰিলে আদালতে। আৰু ইয়াৰ লগে লগে প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে বলিউড জগতত। মুম্বাইৰ ফ্লেটত উদ্ধাৰ কৰা হৈছিল জিয়া খানৰ মৃতদেহ। ৰহস্যজনক অৱস্থাত জিয়া খানৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল। এয়া আত্মহত্যাৰ ঘটনা বুলি প্ৰথম অৱস্থাত কোৱা হৈছিল যদিও জিয়া খানৰ পৰিয়ালে মানি ল'ব পৰা নাছিল। এয়া হত্যাকাণ্ড বুলি অভিহিত কৰি জিয়া খানৰ মাতৃয়ে গোচৰ ৰুজু কৰিছিল। 2013 চনৰ পৰা 2023 চনলৈ এই 10 বছৰীয়া আইনী যুঁজ চলিছে। এই আইনী যুঁজৰ অন্তত অৱশেষত আজি আদালতে চূড়ান্ত ৰায় ঘোষণা কৰিছে, চূড়ান্ত ৰায় প্ৰদান কৰিছে। উল্লেখযোগ্য যে তদন্তত গাফিলতিৰ অভিযোগ কৰিছিল জিয়া খানৰ মাতৃয়ে। জিয়া খানক শাৰীৰিকভাৱে অপদস্থ কৰাৰ অভিযোগ উত্থাপন কৰিছিল জিয়া খানৰ মাতৃয়ে। এনে কেতবোৰ অভিযোগ উত্থাপন কৰি সূৰজ পাঞ্চালীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল। আত্মহত্যাৰ বাবে প্ৰৰোচিত কৰাৰ অভিযোগ উত্থাপন হৈছিল সূৰজ পাঞ্চালীৰ বিৰুদ্ধে। আমি পুনৰ জনাইছোঁ, 2013 চনত যি ঘটনা সংঘটিত হৈছিল আত্মহত্যাৰ ঘটনা বুলি কোৱা হৈছিল জিয়া খানৰ মৃত্যু, যি ৰহস্যজনক ঘটনা। এই ক্ষেত্ৰত প্ৰত্যক্ষভাৱে জিয়া খানৰ মাতৃয়ে অভিযোগ উত্থাপন কৰিছিল সূৰজ পাঞ্চালীৰ বিৰুদ্ধে। সূৰজ পাঞ্চালীয়ে আত্মহত্যা কৰিবৰ বাবে প্ৰৰোচনা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল। তদন্তত গাফিলতিৰ অভিযোগ উত্থাপন কৰিছিল জিয়া খানৰ মাতৃয়ে। জিয়া খানক শাৰীৰিকভাৱে অপদস্থ কৰাৰো অভিযোগ সূৰজ পাঞ্চালীৰ বিৰুদ্ধে। এনে অভিযোগেৰে গোচৰ ৰুজু কৰিছিল আৰু 10 বছৰীয়া আইনী যুঁজ, আইনী মেৰপেচৰ অন্তত আজি আদালতে চূড়ান্ত ৰায় প্ৰদান কৰি নিৰ্দোষী ঘোষণা কৰিলে সূৰজ পাঞ্চালী। পৰৱৰ্তী খবৰ। 2024ত বিজেপি মিত্ৰজোঁটে 14খন আসনেই লাভ কৰিব। এতিয়ালৈকে হোৱা নাই আসনৰ ভাগ বটোৱাৰা। অগপৰ প্ৰতিনিধিত্ব থাকিব লোকসভাত। কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া এতিয়াও আলোচনা কৰা হোৱা নাই। এই মন্তব্য মন্ত্ৰী অতুল বৰাৰ। বিৰোধী একত্ৰিত হলে কোনো প্ৰভাৱ নপৰে লোকসভাত। 14খনৰ ভিতৰত 14খনেই লাভ কৰিম। কংগ্ৰেছ AIUDF এটা মুদ্ৰাৰ ইপিঠি সিপিঠি অগপৰ সভাপতি অতুল বৰাই
মন্তব্য কৰিছে কংগ্ৰেছৰ নেতৃত্বত বিৰোধী দলসমূহ একত্ৰিত হোৱাৰ বাবে যি তৎপৰতা গ্ৰহণ কৰিছে সেই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে 24 চনৰ লোকসভা নিৰ্বাচনত 14খন আসনৰ আটাইকেইখনে আসন লাভ কৰিব বিজেপি মিত্ৰজোঁটে অৱশ্যে আসনৰ ভাগ বটোৱাৰা এতিয়া হোৱা নাই বুলি মন্তব্য কৰে মন্ত্ৰী অতুল বৰাই ধুমুহা খিলাবৃষ্টিত বিধ্বস্ত উজনি অসমৰ চাহ উদ্যোগ শনিবাৰে নিশা হঠাতে অহা এজাক প্ৰচণ্ড ধুমুহা আৰু খিলাবৃষ্টিয়ে ধ্বংস কৰিলে তিনিচুকীয়া জিলাৰ চাহ বাগিচাসমূহ অনাগত দিনবোৰত এক বৃহৎ ক্ষতিৰ সন্মুখীন হ'ব বাগিচা কৰ্তৃপক্ষ বাগিচাৰ চাৰিওফালে যেন বিভীষিকাময় পৰিৱেশ তিনিচুকীয়াৰ বেতজান চাহ বাগিচাত ধুমুহাৰ ফলত বাগিচাৰ এটি কলি দুটি পাতসমূহ ছিঙি যোৱাৰ লগতে গছতে সম্পূৰ্ণৰূপে মৰহি যোৱা পৰিলক্ষিত হৈছে তিনিচুকীয়াৰ পৰা এই মুহূৰ্তত আমি আগবঢ়াম আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট তিনিচুকীয়া জিলাত শনিবাৰে অহা নিশা প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিৰ ফলত সমগ্ৰ তিনিচুকীয়া জিলাত ইতিমধ্যে তছনছ কৰি থৈ গৈছে প্ৰতিজন ব্যক্তিৰ জীৱনত প্ৰভাৱ পৰা দেখা গৈছে প্ৰতিখন ঘৰ ইতিমধ্যে ধ্বংস হৈ শেষ হৈ গৈছে তাৰ সমান্তৰালকৈ তিনিচুকীয়া জিলাৰ চাহ বাগিচাসমূহ তিনিচুকীয়া জিলাখন যিহেতু চাহ বাগিচাৰে ভৰপূৰ আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ বেতজান চাহ বাগিচাত মোৰ সহযোগীয়ে এই চাহ বাগিচাৰ দৃশ্য যিহেতু ছেকেণ্ড ফেজৰ সময় আৰু এনেদৰে পাত ওলোৱা আমি দেখিবলৈ পাইছোঁ কিন্তু যি শনিবাৰে নিশা যি ধুমুহা আহিছিল আচলতে প্ৰচণ্ড ধুমুহা ক'ব লাগিব প্ৰচণ্ড ধুমুহাৰ ফলত যি চাহ বাগিচাত যি কলিসমূহ আচলতে মেলিছিলে সেই কলিসমূহ ইতিমধ্যে ধ্বংস কৰি তছনছ কৰি পেলাইছে আৰু এনেদৰে এতিয়া যিহেতু সেই ধুমুহা জাগৰ পিছত যিহেতু আজি ছদিন ইতিমধ্যে উকলি গৈছে আৰু তাৰপিছত দেখা গৈছে আচলতে সেই যি এতিয়া বৰ্তমান যি কাঢ়া ৰ'দ দিছে আচলতে সেই কাঢ়া ৰ'দৰ ফলত আচলতে যিসমূহ গছত আচলতে আমি দেখিছোঁ এই যে সেউজীয়া পাতসমূহ আছে সেউজীয়া পাতৰ আচলতে এই ডালৰ মাজতে আচলতে যি এডিকলি দুটি পাত বুলি কওঁ আচলতে সেইসমূহ ধুমুহাই শিলাবৃষ্টিৰ ফলত আচলতে ছিঙি তছনছ হৈ গৈছে আৰু প্ৰচণ্ড যিটো ৰ'দ পৰিছে আৰু ৰ'দৰ পিছত আজি দেখা গৈছে এনেদৰে যে চাহ বাগিচাসমূহ এইটো সময়ত যিহেতু পিক টাইম বুলি কয় চাহ বাগিচাসমূহত যিটো সকলো কৰ্মচাৰীয়ে ব্যস্ত হৈ পৰে চাহ বাগিচাসমূহত যি পাত তোলাত আচলতে কিন্তু এতিয়া বৰ্তমান সেই ৰ'দৰ ফলত এতিয়া বৰ্তমান এনেদৰে শুকাই মৰহি গৈছে আৰু যিহেতু বিগত সময়ছোৱাত আচলতে খুব সৰ্বাত্মক প্ৰভাৱ পৰা আচলতে দেখা গৈছে চাহ বাগিচাসমূহত আৰু এটা কথা ক'ব লাগিব যিহেতু এইটো সময়তে আচলতে কৰ্মচাৰীসকল যি চাহ বাগিচাৰ শ্ৰমিকসকল আছে ব্যস্ত হৈ পৰে পাত তোলাত আৰু চাহ বাগিচাসমূহ যিটো হাই টাইম পিক টাইম বুলি কয় যি ব্যৱসায়ীসকলৰ বাবে চাহ বাগিচাৰ যিসকল লোক আছে আচলতে ব্যৱসায়ীসকল তেওঁলোকৰ বাবে যিহেতু কোটি কোটি টকাৰ আচলতে এই সময়ত কাৰোবাৰ আচলতে তেওঁলোকে কৰে আচলতে এনেদৰে পাতসমূহ ওলোৱাৰ পিছত কিন্তু যি দেখা গৈছে যে পাতসমূহ এনেদৰে শুকাই মৰহি গৈছে আৰু যি সেউজীয়া যি হৈ আছে বাগিচা সেই সেউজীয়া বাগিচা হয়তো আৰু 10 দিনৰ ভিতৰত মুৰুহাই শুকাই আচলতে শেষ হৈ পৰিব কিন্তু তাৰ ফলত আচলতে এতিয়া কি হ'ব আচলতে চাহ বাগিচাসমূহত সেয়া এতিয়া সকলোৰে মনত যি ব্যৱসায়ীসকল মনত আছে সকলো প্ৰশ্ন হৈ পৰিছে যি চাহ বাগিচা কৰ্মচাৰীসকল আছে সকলোৰে মনত আৰু মোৰ লগত যিহেতু বেতজান টি ষ্টেটৰ যিহেতু এছিষ্টেণ্ট মেনেজাৰ আছে মই তেওঁৰ পৰাই কিছু কথা জানিব বিচাৰিম দাদা আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু আপোনালোকৰ এই সময়ত ছেকেণ্ড ফেজৰ সময় পিক টাইম এই সময়ত সকলোৱে পাত তোলে আচলতে আৰু আপোনালোকৰ যিটো কাৰোবাৰৰ যিটো প্ৰথম যিটো ফেজ গুচি গৈছে আৰু ছেকেণ্ড ফেজত যিহেতু আপোনালোকে হাইলি সময় আচলতে বহুত টকাৰ আচলতে লক্ষাধিক টকাৰ আপোনালোকে ব্যৱসায় কৰে কি ক'ব এই মুহূৰ্তত আচলতে এতিয়া আমি জাষ্ট ক'ব বিচাৰিম যিটো আপোনাৰ শনিবাৰে শিলাবৃষ্টি আৰু ধুমুহা আহিছিল আমাৰ বাগানতো প্ৰায় 70-80% মোৰ বাগান নষ্ট কৰি থৈ গৈছে তো এইটো আমাৰ ছেকেণ্ড ফ্লাছৰ সময় আছিলে জাষ্ট বিগিনিং কিন্তু মানে কি আপোনাৰ প্ৰকৃতিৰ আগততো কোনো ৰখাব নোৱাৰে তো যথেষ্টখিনি আমাৰ ক্ষতিগ্ৰস্ত কৰি গৈছে কিন্তু তথাপিতো আমি এতিয়া লাহে লাহে ৰিকভাৰী কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ এক্সপাৰ্টৰ সহায় লৈ আছোঁ তো সেই চিষ্টেমতে আমি গৈ আছোঁ আগবাঢ়ি গৈ আছোঁ